হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ভোগালী বিহুৰ পাকখনতে আপোনালোকৰ বাবে ওলাইছে এটা ডাঙৰ সুখবৰ। অসমবাসীৰ লগতে সমগ্ৰ ভাৰতবাসীৰ বাবে এই সুখবৰটো ওলাইছে। যদি আপোনালোকৰ ঘৰত ৰন্ধন গেছ অৰ্থাৎ LPG গেছ চিলিণ্ডাৰ আছে, তেনেহ'লে আপোনালোকৰ বাবে এইটো এটা নিশ্চয় ভাল খবৰ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে নিশ্চয় আপোনালোকে কমেণ্টত জনাব যে আপোনালোকৰ ঘৰত কোনটো গেছ চিলিণ্ডাৰ আছে, ইন্ধন ভাৰত বা SP, কোনটো গেছ চিলিণ্ডাৰ আপোনালোকৰ ঘৰত আছে নিশ্চয় কমেণ্টত জনাব। কিয়নো যেতিয়া আপোনালোকৰ গেছ চিলিণ্ডাৰটোৰ বিষয়ে নতুন নতুন আপডেট আহিব, নতুন ভাল খবৰ আহিব, তেতিয়া আপোনালোকৰ সবিশেষ জানিব পাৰিব মোৰ এই চেনেলৰ জৰিয়তে। গতিকে আপোনালোকে নিশ্চয় কমেণ্টত জনাব যে আপোনালোকৰ ঘৰত কোনটো গেছ চিলিণ্ডাৰ এতিয়া আছে। চাওক আপোনালোকৰ ভোগালীৰ পাকখনতে কিন্তু অসমবাসীৰ বাবে ইতিমধ্যে ভাল খবৰ ওলাইছে। চাওক ইয়াতে কি কৈছে, ভোগালী বিহুৰ পাকখনত ভাল খবৰ, বুক কৰাৰ দিনাই পাব LPG গেছ চিলিণ্ডাৰ। জানক কেনেকৈ এই আঁচনিৰ আৰম্ভণি কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। অহা ফেব্ৰুৱাৰীৰ 1 তাৰিখৰ পৰা গ্ৰাহকে লাভ কৰিব পাৰিব এই সেৱা। চাওক প্ৰাণসকল, যিসকলৰ নেকি গেছ চিলিণ্ডাৰ আছে সেইসকলৰ বাবে এই ডাঙৰ সুখবৰটো ওলাইছে। ইয়াতে চাওক কি কৈছে, ৰন্ধন গেছৰ চিলিণ্ডাৰ লাভ কৰিবলৈ এতিয়া দিনৰ পিছত দিন অপেক্ষা কৰিব নালাগে, শীঘ্ৰে চিলিণ্ডাৰ বুক কৰাই দিনাই পাব LPG চিলিণ্ডাৰ। ইণ্ডিয়ান অইলে এই সেৱা আৰম্ভ কৰিবলৈ এতিয়া বিশেষ পদক্ষেপ হাতত লৈছে। প্ৰতিখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলে কমেও এখন জিলা বা চহৰ বাছনি কৰিব লাগিব য'ত ছিংগল বটল চিলিণ্ডাৰ লাভ কৰিবলৈ তৎকাল LPG সেৱা আৰম্ভ কৰিব পৰা যাব। এই আঁচনিৰ অধীনত যাতে আমি গেছ চিলিণ্ডাৰ বুকিং কৰাৰ মাত্ৰ 30-40 মিনিটৰ ভিতৰত গ্ৰাহকৰ LPG চিলিণ্ডাৰ যোগান ধৰিব পাৰোঁ, এই ক্ষেত্ৰত বৰ্তমান পৰিকল্পনা চলি আছে। ইণ্ডিয়ান অইলৰ এক উচ্চস্তৰীয় সূত্ৰই এই বিষয়ে জানিবলৈ দিয়ে। জানিব পৰা মতে এই আঁচনিৰ প্ৰাৰম্ভিক কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। অহা ফেব্ৰুৱাৰীৰ 1 তাৰিখৰ পৰা গ্ৰাহকে লাভ কৰিব পাৰিব এই সেৱা। এই তৎকাল স্কিমৰ সুবিধা ডেলিভাৰী নেটৱৰ্ক ডেলিয়াৰ লাভ কৰিব। চব আপোনালোকে আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে LPG পৰা কি ডাঙৰ সুখবৰটো ওলাইছে। উল্লেখযোগ্য যে এই আঁচনিখন এতিয়াও চূড়ান্ত কৰিবলৈ বাকী আছে, বিভিন্ন দিশ চালি জাৰি চাই শীঘ্ৰে এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি জনাইছে কৃতপক্ষই। সৰ্বপ্ৰথমে আশা কৰোঁ আপোনালোকে যিসকলে সমস্যাৰ সন্মুখীন হৈছিল অৰ্থাৎ যিসকলৰ ঘৰত গেছ চিলিণ্ডাৰটো শেষ হোৱাৰ পিছত 2-3 দিন অপেক্ষা কৰিব লগা হৈছিল বা বহুত সমস্যাৰ সন্মুখীন হৈছিল, কিন্তু আপোনালোকে সেই যি সমস্যা বা যি অপেক্ষা কৰিবলগীয়া আছিল সেইটো কিন্তু ইয়াৰ পৰা আপোনালোকৰ নাইকিয়া হৈ যাব। কিয়নো আপোনালোকে যেতিয়া গেছ চিলিণ্ডাৰটো বুক কৰিব, বুক কৰাৰ 30-40 মিনিটৰ ভিতৰত আপোনালোকৰ ঘৰত আহি গেছ চিলিণ্ডাৰ দি যাব ইণ্ডিয়ান অইলৰ পৰা। তো এইটো এটা নিশ্চয় ভাল খবৰ যিসকলৰ ঘৰত LPG গেছ চিলিণ্ডাৰ আছে। চব এনেকুৱা আশা কৰোঁ আপোনালোকে নিশ্চয় এই খবৰটো জানিবৰ বাবে ভাল পালে। আৰু যিটো আঁচনি গ্ৰহণ কৰিছে ইণ্ডিয়ান অইলৰ পৰা, এইটো আপোনালোকে কেনে পাইছে নিশ্চয় কমেণ্টত জনাব। আৰু এনেকুৱা হেল্পফুল খবৰ মোৰ সদায় পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। লগতে আপোনালোকৰ ঘৰত কোনটো গেছ চিলিণ্ডাৰ আছে নিশ্চয় কমেণ্টত জনাবলৈ পাৰ নাযাব। চব এনেকুৱা ভিডিঅ' ভাল পালে লাইক কৰিব। আজিলৈ ইমানেই, আগলৈ নতুন খবৰ লৈ লগ পাম। তেতিয়ালৈ জয় হিন্দ, জয় অসম, বাই বাই।